এখন নীলা সাগৰৰ পাৰত শিৱসাগৰ ছোৱালী ক'লে। সন্দিকৈ কলেজৰ সাগৰিকা বৰদলৈ বা কোনোবা নাহৰৰ দেশৰ ভাস্বতী নহয়, শিৱসাগৰ ছোৱালী কলেজৰ সেউজীয়া দুপাত্তা আমিবোৰ। এখন নীলা সাগৰৰ পাৰত মেঘালি চুলি উৰুৱাই থকা আমিবোৰ। শিৱসাগৰ ছোৱালী কলেজ শিৱদলৰ নিচেই কাষত নীলা ৰঙৰ গেটখনত আঁকি থোৱা আছে। তোমাৰ সোঁহাতে দেখিবা বিতুপন দাৰ ৰেজিষ্টাৰখন লৈ বহি আছে। 1 বজাৰ আগত গেটৰ বাহিৰ হোৱাটো আমাৰ বাবে সপোন। কেতিয়াবা 2 এটা ফাঁকিৰে বাছি যোৱাৰ সপোন তেতিয়াহে দেখিব পাৰিবা যদি তুমি RCNৰ বাসিন্দা। বাওঁহাতে নটিচ বোৰ্ড, ষ্টপ ৰেগিং, এক্সামৰ ডেট, নোৱাৰি আৰু এইবোৰৰ পৰা। এইবোৰৰ পৰা মনটো অলপ আঁতৰাই চকু সোঁফালে ঘূৰাই দিবা। ৰুবুলদাৰ কেণ্টিন, অহ কি গোন্ধ! ঐ বল বল বল, তই কি খাবি? মই পিঁয়াজ আৰু আলু চপ। ৰুবুলদা মোক পাৰ্থা এটা দিয়। ৰুবুলদা মোক চাহ একাপ। ৰুবুলদা মোকো চাহ একাপ। জাকৰুৱা হাঁহিৰ আপোন পাহৰা কথাবোৰ, গাৰ্লছ কমন ৰুমৰ বেঞ্চবোৰত ঠেপা ঠেপিকৈ বহি কিমান যে কথা! অ শুন না, কালি যে কি হ'ল নহয়! কি হ'লনো? বৰপুখুৰী পাৰত ঘূৰোঁতে আকৌ দেখিলেও আমাক। হয় নেকি? আৰু কিমান নাযাওঁ! মনে মনে বেগৰ চেইনডাল খুলি অলপ এবি, 2 এখন চেলফি, তাতো ভয়। কেনেবাকৈ যদি ক'লা কোট পিন্ধা ৰঙা বেজৰ বাইদেউ কেইগৰাকী আহিব নেকি? এয়া আকৌ কোনোবা মলয়া বাইদেউ নহয় দেই। নটিচ বোৰ্ডত লগোৱা আছে, কলেজ কেম্পাছত ফোন ব্যৱহাৰ নকৰিবা, 1 বজাৰ আগত গেটৰ বাহিৰ নহবা, বৰপুখুৰী পাৰলৈ নাযাবা। তথাপি এইবোৰৰ পৰা বৰপুখুৰীৰ বতাহজাকক বাদ দিব জানো পাৰি, শিৱসাগৰ ছোৱালী কলেজৰ খজনী ছোৱালীৰ প্ৰিয় সংগী বৰপুখুৰী পাৰৰ মতলীয়া বতাহজাক। নিবিড় সম্পৰ্ক গঢ়ি উঠে এই বতাহজাকৰ লগত। হৃদয়ৰ সমস্ত ভাষা নকলেও যেন বুজি পায়। বিলীন হৈ যায় পানীৰ সোঁতৰ লগত এটি এটি দুখ যন্ত্ৰণা। মাথো ৰৈ যায় এক মধুময় ক্ষণ, আৰু আকৌ আনি ল'ব মন যায় স্পৰ্শহীন বতাহজাকক। নহ'ব নহ'ব, অ' হৰ ৰাজুদা, 8টা দিয়ক না, বাদাম অলপ বেছি দিব, সদায় খাই থাকোঁ, 8টা দিয়ক না। জেচিন্তা চোৱা না, কি চাপ? এই চোৱা না, এইফালে কোনফালে খাব দিয়া না, কমাৰ্চ কলেজৰ ধুনীয়া ল'ৰাটো ক'ত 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 এই গ'ল দেখিয়ে নপালো। এইদৰে নিতৌ বৰপুখুৰীৰ পাৰত হৈ থাকে আমাৰ ধেমালিবোৰ, লগতে কেতিয়াবা হাঁহিৰ মাজতে, ঐ পলা পলা পলা, কি হ'ল কি হ'ল, ঐ জিএছ আহিছে, পলা পলা পলা, মৰিলোঁ আজি, ঐ বাচিলোঁ বাচিলোঁ, নোৱাৰি আৰু দেই, কিমান আৰু এনেকৈ দৌৰা দৌৰা কৰি থাকিম। শিৱসাগৰ ছোৱালী কলেজ মানে সেউজীয়া দুপাত্তাৰ ধুনীয়া ছোৱালীবোৰ। শিৱসাগৰ ছোৱালী কলেজ মানে ছোৱালী হুঁচৰি দল। শিৱসাগৰ ছোৱালী কলেজ মানে আমিবোৰ।